ओडिशा आउ एक गौरवमय अध्याय ओशार फुटबल रुआ जुग भुवने फुटबॉल ट्रेनिंग सेंटर उद्घाटन कले मुख्यमंत्री नवीन पटनायक इंटर कंटिनेटाल कप 2023 आरंभ पूर्व उद्घाटन उदघाटन होनी ट्रेनिंग सेंटर राज्य जातीय अंतर्जा टीम पररिय ट्रेनिंग ग्राउंड ओडिशा फुटबॉल फुटबल भुवनेश्वर फुटबॉल फुटबल अका क्याटाल फुटबॉल अरेना নবে কোটি বিনিময়ের বিকশিত হয়েছে ট্রেনিং সেক্টর এই তিন সেক্টর উদ্ঘাটন ওশা একমাত্র রাজ্য হয়েছে যার ছিফা মানর সে পাখাখি রয়েছে আজ উদ্ঘাটি হয়েন্টরের এলইডি ফ্লড লাইট প্লেস চেঞ্জিং রুম গ্যালে জিম কোচ রুম ও অন্যান্য সুবিধা রয়েছে টিম কু এক সময় তািম নেওয়া এই ট্ৰেনিং গ্ৰাউণ্টে সুবিধা হ'ব বিচেষ কৰি টুৰ্ণামেণ্ট সময়েৰে সুবিধা হ'ব তিনি ট্ৰেইনিং চণ্টৰ উদঘাটন কৰি মুখ্যমন্ত্ৰী নবীন পট্টনাশ ফুটবলৰ বাকশ ক্ষেত্ৰত এই ভিত্তিভূমি মাইলষ্ট'ন হ'ব ক্ৰীড়াৰ প্ৰসাৰ পৰা ওড়াৰ প্ৰতিবা প্ৰতিফলিত কৰাৰ এই ক্ৰীড়া ভিত্তিভূমি ফুটবল নিশা থকা যুৱক কেৱল উৎসাহিত কৰিব নে এই ভিত্তিভূমি দেশৰে ফুটবল ট্ৰেইনিংৰ হব ভাৱে সেৱা প্ৰদান কৰিব মুখ্যমন্ত্ৰী আগুকু কেন্দ্ৰা পঢ়া আলিৰে কৃত্ৰিম টফ মহ ফুটবল একাডেমী গঠন হ'ব নিকটে ফাইভ টি সচিব আলি গছ কৰি এনেই ফুটবল খেৰালী আলোচনা কৰিলে